Guys, good morning from Rishikesh. Aro gompai chila je kali ami Rishikesh ahi paisilu. Aro yete ami roomor asilu. Aro room tu amar mane kali system tu kenu koy asil. Jibilaker abar dukhon bed asil. Dukhon bed thoka bilakor asil kali amar 600 taka. Aro tini khon bed thoka bilakor asil 800 taka. To ekhon amar etu amar room asil yete dukhon bed asil. Nial aro moi khusilu yete. Hello as amar king koda bro. Yo. Har har Mahadev. কেন গাগল রাতি ভালো ভালো কইছে খালা খালি রাতি হইলা দুটা আনবা দাদা এটা তো উনি আইছে এতিয়া ইয়ার পড়া আমি যাম সোনপ্রাগ আর তার কারণে আমি গাড়ি বিভিন্ন ধরনের বিভিন্ন আয়োজন করা হইছে বিভিন্ন হে ম্যানেজ করা হইছে তো আমি মই পিছত কই দিম তো হাই গাইস মই হিরক যদি আর আপনাদের কাছে যে ইউটিউব চ্যানেল ওরেটা মর্নিং গুড মর্নিং ভাই তে আমি কোন জাম কই দিয়া যে আমি পুরা কোন জাম গৌরীগুণ্ড নয় সোনপ্রাগ রাস্তা আছে গৌরীগুণ্ড পুরা গাড়ি ছেড়ে আই গেছে পুরাকে তুমি তেলকে রেডি হওয়া নাই জি রেডি মই মই ইনকে দাম হ্যাঁ হাপেন মিন্দি ফেরো কারবে তোমার হে আমি মানে হে পাঁচটা উঠছু উঠি ফোন করছু কইছি এ উঠছুর বলি আমি আসলে ওলাই আহা নাই ফোন করি আকো দম দিছি এই তলত তাকিয়ে আর আমি আনে আর এইখন এখন সুইফট আর আমার লগত আর এখন সুইফট আছে এখন আর এখন লগত টেকার যাব যখন নাকি আমার মিদুল্লা হত যাব আর আমার ঋষিকেশৰ পৰা সোনপুৰা গলে যাত্রা আৰম্ভ হৈছে এবেলা আছে নিকুদা মই নিহাল আর আগত আমার সুমন বিদুৰ ভাই यस নমস্কার মানে মোর মেইন কথা হল লকপেন মিন বা সময় নহল ও এ হাপেন মিন দিছি ডিম্বুৰা হেনকে হাপেন মিন দিছি হাপেন মিন দে দাম আৰু ইয়াতে দেখিছো যে হনুমানৰ ফ্লেগ লগাই মানুহবিলাক ক'ৰবাত গৈ আছে ক'ত গৈ আছে গম নাপাওঁ যদি জানে জনাবচোন মানে বহুত হে দেখিছো তো পাহাৰৰ একা বেকা মাজেৰে আমি গৈ আছো আমাৰ বাবাক বিচাৰি মানে কেদাৰনাথ আৰু তালে যোৱাৰ আগতে আমি কিবা খাওঁ ব্ৰেকফাষ্ট কৰিব লাগিব এতিয়া ক'ৰবাত ৰখি লৈ পিনে কেদাৰনাথ যাত্ৰাৰ যিটো মানে এটা সেই ফিল সেইটো আমি এতিয়া পাব ৰৈছো কাৰণ আমি এতিয়া 5 মিনিটমান আগত পুৰা জাম আছিল আমি চাহ আহিবৰ কাৰণে ৰখি দিলোঁ তাৰপিছত 2 ছেকেণ্ডত জাম ক্লিয়াৰ আমি আকৌ উজি দেখছো তাৰ মানুহ এতিয়া আমাৰ সলনি হৈ গৈছি মই এই মিহাল আৰু সুমন দা বিশ্বলৈ বহিছি আমাৰ দূৰৰে এবাৰ আমাৰ লগত আহিছি আৰু আমি দেখিবলৈ আৰম্ভ কৰিছো যে লেণ্ডশ্লাইড আৰু গম পোৱা মতে আগতো বহুত লেণ্ডশ্লাইড হৈ আছে গম নাপাওঁ আমি কিমান কি যাব পাৰোঁ কি একো গম নাপাওঁ আৰু মাজে মাজে দেখিছে এইবিলাক নিজৰাও আহি থাকে তো ঠাণ্ডা পানী আহি থাকে যদি বটলত পানী হে কৰি ইয়াৰ পৰা পানী হৈ ল'ব পাৰে আৰু আমাক পটককৈ সেই পুলিচে ৰাখি দিছো ৰ'ব মানে কি এবাৰ ৰাখিলে কেৰাণত যাব নালাগে পূৰা বেদিছে ইয়াতে মানে পুলিচে ৰখাই বেলেগ একো কথা কোৱা নাই যে কেৰাণত যোৱাৰ ৰাস্তাটো খুবেই বেয়া একদম পূৰা লেণ্ডশ্লাইড গতিকে নিজৰ ৰিক্সত যদি যাব পাৰে আৰু গম নাপাওঁ কিমান যাব পাৰোঁ বাবাইহে জানিব সেইটো আৰু ইয়াতে মানে লেণ্ডশ্লাইডৰ টাইমটো বেলেগ বস্তু দেখা নাপালোঁ ইয়াতে জেচিবি দেখিবই জেচিবি ডাম্পাৰ কাৰণ কেতিয়া ক'ত ৰাস্তা ভাঙে ক'ত কি হয় গম নাপায় ঠিক কৰি দিব লাগিব লগালগ কেতিয়াবা আমি চাহ খাম খাম বুলি আহি কিবাকে এখন হোটেলখন ৰৈছোঁ আহি আমি চাহ খাম সুমন দা তুমি যে সেই ব্ৰেকআপৰ যে সেই ভিডিঅ' চিডিঅ' যে বনা এই লাভৰ সেই হাৰ্ট শ্বেপৰ বিস্কুট খাই আছো যি এই বিস্কুটটো হাৰ্ট শ্বেপৰ তাৰমানে এই হাৰ্টটো ব্ৰেক হাই দিলি চেছ আৰু ৰাস্তা চাব পাৰে আগত গৈছিল না আৰু গম পোৱা মতে যে আগত সেই ৰাস্তা ভাঙিছে মানে শিল পৰি সেই লেণ্ডশ্লাইডৰ অৱস্থা বেয়া তো মানুহ গোটেই লাইন পাতি আছে গম নাপাওঁ এতিয়া কিমান দেৰি ৰ'ব লাগে কি চাই লওঁ ৰ'ব আৰু মেঘ দেখিছে ওপৰত মানে আকাশতো থাকেই পাহাৰৰ কাষত মেঘ দেখিছোঁ মানে আমি খাগৰ পৃষ্ঠৰ পৰা শ শ ফুট ওপৰত আছোঁ ইয়াৰ পৰা অনুমান কৰিব পাৰিব আৰু হাজাৰ হাজাৰ ফুট আমি ওপৰলৈকে যাব লাগিব এতিয়া আৰু আমি আহি ৰখি দিছোঁ ওপৰৰ পৰা চাৰ পৰা একদম ভয়ংকৰ লেণ্ডশ্লাইড ৰখি দিছোঁ অ' ভাই গাড়ী মানে সেই তলত লাগি আহিছিল ওপৰৰ পৰা সেই শিল পৰি আৰু শব্দ শুনিছোঁ মানে সেই শব্দ হ'লে থাকে না কৈছিল নে ৰাস্তা ব্লক বুলি জুম কৰি দেখাই দিছোঁ চাওক এই দেখিছে না গাড়ী একদম তাৰ পৰা লাইন যোৱা ৰাতি 7টাৰ পৰা তো ইয়াতে আমি নামিব লগা হ'ল একদম পূৰা গাড়ী ইয়াতে লাইন আৰু ইয়াতে কিমান সময় ৰখিব লাগে কেইঘণ্টা ৰখিব লাগে সেইবিলাক আমি একো নাজানো কিবা কিবা মানে সেই খাই লওঁ আৰু চাওক আমি আহিছোঁ একদম এইবিলাক দেখিছে না এনেকৈ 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 আহি পেলাই আমি ইয়াতে পাইছোঁ আৰু ইয়াৰ পৰা আমি যাম একদম এনেকৈ যায় এইবিলাক ৰাস্তা লাইন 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 যোৱাৰ পিছতে আমি তাতে আমাৰ সেই বাবাক লগ পাম মহাদেৱ আৰু এই পাহাৰৰ দুনিয়াত আহিছিলে আমি যদি মেগি নাখাওঁ সেই কথাটো হ'বই নোৱাৰে আৰু সেইকাৰণে ইয়াতে লৈ লৈছোঁ মেগি যিহেতু আমি ৰখিব লাগিব প্ৰায় 1.5 ঘণ্টা ইয়াতে গতিকে আমি মেগিটো ৰাখি খাই লওঁ আৰু কৈছে আমি বহুত টাইম ৰখাৰ পিছত 1.5 ঘণ্টা আমাৰ ৰখিছোঁ তাৰপিছত গাড়ীত আছে আমি অলপ খোজকাঢ়িছোঁ বহুত আমি কওক যে আমি খোজকাঢ়ি এইটো স্যার আমার একটা রিয়েলিটি শো এটা এটা আমি কেনকে বাঁচি রাখবো পারো শুনি আগতে মরে আৰু বৰুৱাৰে কোৱাৰ নিচিনাকে আমি চাৰ্ভাইভিং সেই স্কিল সেই কৰি আছোঁ কল পাইছোঁ এটা 2-3 ঘণ্টা হৈ গ'ল একটু পানী পোৱা নাই এটা আৰু দোকানো দোকান পানী নাই সেই দোকানত
হেৰ আমাৰ অসমত নিব লাগে গাপা দুই হেৰা দিম পানী দিয়া আৰু এই হিলটো চাওক কি মস্ত হিল হে ওপৰ পৰা বসি আহি জানি ভাই এই জানিটো আমাৰ সহজ নহয় হেব ভিতৰা কেনেকুৱা অবস্থা বেয়া পানী বিচাৰি গৈ আছে পানী পানী পাওঁ নাই আমি বিয়াৰ গিলে তেনেকৈ বিচাৰি ফুৰে আমিও পানী বিচাৰি ফুৰিছোঁ এতিয়া কি বস্তু বিয়াৰ গিল অ' আচ্ছা অ' একদম বিয়াৰ গিল চাইছ নাই চাওক এইবিলাক ৰাস্তা একদম তলত কেনেকৈ শুই পেলাই বসি পেলাই ভাই আমি বহুত বিচাৰি বিচাৰি ৰাস্তাত সেই পানীটো পাইছোঁ আৰু চাব তাতে একদম গোটেই লাইন আৰু চাওক ইয়াতে হৈছে সেই দুৰ্ঘটনাটো মানে সেই লেণ্ডশ্লাইডৰ কাৰবাৰটো ইয়াতে হৈ আছিল আৰু মানে ৰাস্তাটো একদম নাইয়ে ঠিক কৰি আছে তাতে মাটিৰ ওপৰে যাব পৰাকৈ ৰাস্তা বনাই আছে আমি গম নাপাওঁ যে আমি কাৰ লৈ যাব পাৰিম নে নোৱাৰিম টু হুইলাৰবিলাকতো গুচি যাব গতিকে কাৰেদি সেই আমি ফ'ৰ হুইলাৰ লৈ পেলাই যাব পাৰিম নে আমি নাজানো যদি ভাগ্যত আছে যদি আমি সেই পাৰোঁ বাবাক দৰ্শন কৰিবলৈ মই আমি পাৰিম হোপ একদমেই নাই যে আমি সেইখিনিৰ পৰা যাব পাৰিম হোপ একদমেই নাই হ'লেও চাই লওঁ যদি আমাৰ ভাগ্যত আছে আমি দৰ্শন কৰিব পাৰিম বাবাক মই বুলিয়ে নহয় আপোনালোককো দেখুৱাব পাৰিম আমিও তাৰ পৰা আহিলোঁ সেই আৰু গম নাপাওঁ যে আমি আৰু কিমান অসমীয়াতে ৰুকিব লাগে মাত্ৰ আমাৰ বস্তু এটাই ফিল হৈছে যে যিটো কষ্ট সেই কষ্টটো আমি একোৱে পোৱা নাই যিটো কেদাৰনাথ হিচাপে যিটো খেলি কষ্ট হ'ব লাগে যি হ'ব লাগে সেইখিনি আমাৰ এতিয়ালৈকে একো হোৱাই নাই আৰু আছে আগত কষ্ট আৰু সেই গোটেইখিনি যদি আমি নেওচি যাব পাৰোঁ বাবাক দৰ্শন কৰিবলৈ সেইটোহে মানে প্ৰকৃত সেই ট্ৰিপ আৰু আমাৰ মঙলদৈ দাদাহঁতক লগ পালোঁ দাদা কেতিয়াৰ পৰা ফাঁচি আছে ইয়াতে আমাৰ হৈছে দুই তিনি ঘণ্টামান দুই তিনি ঘণ্টা মঙলদৈ ঘৰ ক'ত মোক পুলিচে যাব ওচৰত গতিকে বহুত ৰখাৰ পিছত ফাইনেলি আমাৰ গাড়ী চলিব আৰম্ভ কৰিছে অ' ভাই এই এই জেগাটোতে লেণ্ডশ্লাইড হৈ আছিল এইটোৰ কাৰণে ফাঁচি আছিলোঁ অ' ভাই পাৰ কৰিলোঁ জেগা পাৰ কৰিলোঁ হে প্ৰভু ভোলেনাথ বাবা ভালে ভালে লৈ যা মানে সেই বাবা কেদাৰনাথক দৰ্শন কৰা লোক কৰাটো ইমান সহজ নহয় আৰু আহি আহি বহুত টাইম যোৱাৰ পিছত আমি তাৰপৰা এটা খাব লৈছোঁ মানে ৰুটিটো দিছে ফাৰ্ষ্ট তাৰপিছত আকৌ ভাত দিব মানে অসমীয়া নামত ভাতটো লাগে মানে ভতুৱা মানুহ না আমি আমাক ভাত লাগে আৰু এয়া হ'ল দুটা নদীৰ সংগম এটা হ'ল অলকানন্দা নদী আৰু এইটো হ'ল ভাগীৰথী নদী আৰু ইয়াৰ পৰাই সৃষ্টি হৈছে গংগা নদীৰ আৰু এইখিনি জেগাকে দেৱপ্ৰয়াগ বুলি কোৱা হয় মানে এইকেইটা ছিজনত এনেকুৱাই হয় একদম বৰষুণ হয়তো আৰু বাৰিষা ছিজন গতিকে লেণ্ডশ্লাইডৰ বহুত বেছি সম্ভাৱনাটো বাদ দিয়ে একে চিয়ৰিটিয়ে লেণ্ডশ্লাইডৰ গতিকে হ'লেও কষ্টক নেওচি আহিলেহে মানে এটা সেই ফল পোৱা যায় আৰু আৰু জানে যে মজা মঞ্জিল কা নেই সফৰ কাহে আৰু এতিয়া আমি আগত সোমামগৈ আমি শ্ৰীনগৰ মানে শ্ৰীনগৰ দুখন আছে এখন আমাৰ কাশ্মীৰত আৰু এখন ইয়াৰ উত্তৰাখণ্ডত আৰু যিহেতু বাহিৰত আছোঁ মানে ঘৰলৈকে মনত পৰিল বস্তু এটা দেখা পাই পেলাই যেতিয়া সদায় বাইকখন লৈ পেলাই ওলাই যাওঁ মায়ে মানে সদায় কয় যে অলপ ঘৰৰ পৰা সোনকালে ওলাবি যাওঁতে দেৰি হওক কিন্তু লাহে লাহে যাবি আৰু মানে ভালকৈ জেগাটো পাবি যায় সেই কথাটো সদায় কয় আৰু এই বস্তুটো ইয়াতে লিখাই আছে ষ্টাৰ্ট আৰ্লি সোনকালে যাওক ড্ৰাইভ শ্ল'লি লাহে লাহে যাওক ৰিড ছেফলি মানে সুৰক্ষিতভাৱে আপুনি যা আপোনাৰ গন্তব্যস্থানটো পাওক আৰু লেণ্ডশ্লাইডৰ কথা বা ডেঞ্জাৰাছৰ কথাটো বহুত ক'লোঁ এতিয়া অলপ ভাল লগা কথা কওঁ যে ইয়াতে পাহাৰৰ যিটো মানে এটা একদম আল্টিমেট লেভেলৰ এটা এনেকুৱা সেই ফিল পাব না একদম সেউজীয়া সেউজীয়া ঠাণ্ডা ঠাণ্ডা হাৱা আহি থাকে এতিয়া আমি ওপৰলৈকে গৈ আছোঁ অলপ সেই ঠাণ্ডা ঠাণ্ডা পাইছোঁ আৰু যোনপিনে আমি গৈ আছোঁ তললৈকেতো একদম দেখা পালে একো দেখাই নাপায় মানে মনিব নোৱাৰি আৰু ইয়াৰ পৰা যদি কিবা কাৰণে ভগৱান নকৰক যদি পৰি যাব লগা হয় সেই অস্থিৰতাভাৱে হাৰামুণ্ডা বিচাৰি নাপাম আৰু আমি আহি আহি বঢ়িয়া এটা নদী সেই পাইছোঁ এই চাব পাৰে এনেকুৱা পানী ছাউণ্ড মানে একদম যদি কিবা কাৰণতে পৰি যাওঁ না একদম অস্তিত্ব অস্তিত্ব নোহোৱা হৈ যাব আৰু এই নদীটোৰ নাম হ'ল মন্দাকিনী নদী আৰু ইয়াত যে ইমান ঘৰ আছে আমি দিনত গমেই পোৱা নাছিলোঁ এতিয়াই দেখিছোঁ একদম পূৰা লাইট লাইট হৈ আছে গোটেই পাহাৰৰ মাজে মাজে আৰু কৈছিলোঁ যে আমাৰ প্লেন আছিল গৌৰীকুণ্ড বা সেই সোণপুৰাগলৈকে যোৱাৰ কিন্তু আমাৰ সেইটো বস্তু সফল নহ'ল কাৰণটো কৈ আছোঁ এইখিনি ভিডিঅ'টো আৰু আমি চিটাবোৰত ষ্টে কৰিছোঁ মানে আমি সোণপুৰাগ বা গৌৰীকুণ্ড যোৱাৰ কথা আছিল কিন্তু আমি যাব নোৱাৰিলোঁ মানে আমাৰ নেচাৰ বহুত টাইম পাঁচ ঘণ্টামান আমাৰ তাতে গুচি গৈছিলোঁ সেইকাৰণে আমি যাব নোৱাৰিলোঁ ইয়াতে ষ্টে কৰিছোঁ ত' কালিৰ পৰা আমি ট্ৰেকিং কৰিম আৰু ধামাকা সেই ব্লক পাব কষ্ট সেই পোৱাই নাই আমি কালিৰ পৰাহে আমি মেইন কষ্ট পাম ত' কষ্ট মানে সেই বৰষুণ আহিলাকে বৰষুণ আহিয়ে গ'ল আৰু আমি সেই তিনিটকীয়া চাবোন লৈছোঁ তিনিটকীয়া চাবোন সম্পূৰ্ণ আয়ুৰ্বেদিক ত' ভিডিঅ'টো কেনেকুৱা পালে ক'ব যদি ভাল পালে ছাবস্ক্ৰাইব কৰি দিব লগ পাম ভিডিঅ'ান জয় অসম জয় অসম আৰু কালিৰ পৰা পূৰা ট্ৰেকিঙৰ পূৰা ধামাকা ব্লক কালিৰ পৰা পাব আপোনালোকে।